কল্পনা সহযোগ কৰিছে ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস টু ইয়াম ফ্রাইট নট ফিকার নট আৰু সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই ভাস্কৰ কিয় নাহিল? দীপদাক এইবিলাক কথা কেনেকৈ কওঁ? যদি মই কথাবোৰ ক'বই নোৱাৰো কি হ'ব এতিয়া? ভাস্কৰে মোক সঁচাকৈ ডিভৰ্চ দিয়াৰ কথা ভাবিছে নেকি বাৰু? ভালে আছেনে? আছো। ভাস্কৰো আহিছে নেকি? নাই, সি অহা নাই। পোৱালীয়ে কিবা কথাৰ কাৰণে তাক মাতি পঠাইছিল। সি আহিবলৈ ইচ্ছা নকৰিলে, সেইকাৰণে ময়ে আহিলোঁ। কথাবোৰ চাগে গম পাইছেই নহয়? পাইছোঁ। পোৱালীয়ে কিয় এনেকুৱা কৰিলে বুজি পোৱা নাই? এইবিলাক কথা মাহঁতৰ লগতে পাতিব। অঁ, মই আচলতে এইবিলাক কথাৰ মাজত সোমাব বিচৰা নাই। বুজিছোঁ। তাই ভাস্কৰক কিয় মাতি পঠাইছে গম পায় নেকি বাৰু? মই নাজানো বুলি নকওঁ, কিন্তু মই এইবিলাক কথা পাতিব ইচ্ছা কৰা নাই। হ'ব দিয়ক, মা আছে নহয় চাগে? অকণমান ওলাই গৈছে, আহিবই। পানী এগিলাচ দিওঁ নেকি? দিব পাৰে। ঠিক আছে, বহক। কি হ'ল? তই মোক এনেকৈ চাইছ যে? আপোনাক দেখিলে মোৰ বহুত কিবা কিবি ক'বলৈ মন যায়। মইতো কিবা কৰিছো? মোক একো কৰা নাই। তেনেহ'লে তোৰ মোৰ ওপৰত খং উঠাৰ কাৰণ কি? আপোনালোকে ৰাণীৰ লগত যি কৰিলে সেইটো মই কোনো কাৰণতে সহজভাৱে ল'ব পৰা নাই। কি ভাবিছে আপোনালোকে? আপুনি তাইক এৰি দিব আৰু ৰাণী ধ্বংস হৈ যাব? নাভাবিব, ৰাণীক কোনেও ধ্বংস কৰিব নোৱাৰে। তই ৰাণীৰ কথালৈ মোক কিয় কথা শুনাই আছ? অকল আপোনাকে নহয় সিদ্ধাৰ্থ দা, আপোনালোকৰ ঘৰৰ মানুহখিনিকো মই সন্মান কৰিছিলো, কিন্তু এতিয়া আপোনালোকৰ ঘৰৰ মানুহবোৰৰ মনবোৰ দেখি মোৰ ঘিণ লাগে। মানুহৰ মন ইমান নিজ হ'ব পাৰে জানো? মানৱ, তই অলপ বেছি কথা কৈ আছ নেকি? আপোনালোকে জীৱনক লৈ খেলা মানুহ, কি বুজি পাব মানুহৰ জীৱনৰ কথা? তই কথাবোৰ বুজি কৈ আছ নে নুবুজাকৈ কৈ আছ? যি বুজিব লাগে সেয়া বুজি পাইছো কাৰণে আপোনাক এনেকৈ ক'বলৈ সাহস পাইছো। ৰাণীৰ একো নাই, সেইকাৰণে আপোনালোকে ৰাণীক এনেকুৱা কৰিবলৈ সাহস পাইছে। আন ঘৰৰ ছোৱালী হোৱাহেঁতেন এতিয়ালৈকে থানাত চোচৰাই নি সোমোৱাই থলেহেঁতেন। খবৰ আছে? তই আৰু এটা বাট নামাতিবি, মোৰ কিন্তু ধৈৰ্য সীমা পাৰ হৈ গৈছে মানৱ। আমিও ধৈৰ্যৰ সীমাত ৰৈ থকা নাই, আপোনালোকৰ চকু মেল খাব বুলি আমি ৰৈ আছো। তই যে ৰাণীৰ হৈ এনেকুৱা কথা কৈ আছ, ৰাণীৰ তই কি হয়? কথাৰ বাগত পেলাইছে নহয়। মনত ৰাখিব সিদ্ধাৰ্থ দা, ডাঙৰ মানুহৰ নিচিনা ভাও জুৰিলেই নহ'ব, ডাঙৰ মানুহৰ নিচিনা এটা মনো থাকিব লাগিব। আমিবোৰ সৰু মানুহ, গতিকে আপোনালোকে যি ইচ্ছা আমাৰ লগত তাকে কৰিব পাৰে, কিন্তু এটা কথা পাহৰি নাযাব, নিজেই ভুল কৰিছে যেতিয়া এদিন নিজেই নিজৰ ওচৰত দুখ কৰি থাকিব লাগিব। ৰাণীয়ে ক্ষমা কৰি দিলেও নিজেই নিজক আপোনালোকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিব।
কুন্তি, বাইদেউ কি কৰিছ? কিনো কৰিব আৰু, এনেই আছো। ৰ'বচোন ৰ'ব দেই, বহকচোন বাইদেউ বহক। আপুনি আহিব বুলি মই ভবাই নাছিলো নহয়। অহাৰ কাৰণে বেয়া পাইছ নেকি? কেলে বেয়া পাম, নাই না। তোৰ পিছে বাৰী ঘৰখন বৰ ধুনীয়া অ। কাম নাইকিয়া মানুহ নহয়, ঘৰ বাৰীৰ কামেই কৰি থাকো আৰু। ৰ, বাহিৰত যে সেই কুঁৱাটো দেখিলো, পানী আছেনে বাৰু? আছে, তললৈ গৈছে। পানী তোলোতে চাগে তোৰ বৰ কষ্ট হয় দি। অভ্যাস হৈ গৈছে নহয় বাইদেউ, ইমান কষ্ট নহয়। ৰ'ব, মই ৰাণীক মাতি দিছো। অই ৰাণী, এই নেলাগে। অই ৰাণী, কোন আহিছা? চাইছো। শুনচোন, নেলাগে নেলাগে, চিঞৰ বাখৰ কৰি থাকিব নালাগে তাইক। তই বহচোন এতিয়া বহ। কি হল, মানুহবোৰ ভিতৰত সোমাই ওলাই নহা হল যে? এনেকে ভিতৰত অকলে অকলে বহি থাকিবলৈও ভাল লগা নাই। মোৰ কিবা সপোন সপোন যেনহে লাগিছে বাইদেউ। কিয়? আপুনি যে আমাৰ ঘৰলৈ আহিব মই সঁচাকৈয়ে ভবা নাছিলো। কিনো একেটা কথাতে লাগি আছো জানো? মই তোৰ ঘৰলৈ অহাটো কি ডাঙৰ কথা হ'ল? নহয় মানে, ইমানবোৰ কথা হৈ যোৱাৰ পিছত আপুনি আমাৰ ঘৰলৈ আহিব বুলি মই ভবা নাছিলো। কথাটো হওঁতে হয় বাৰু, কিন্তু তহঁতৰ প্ৰতি জানো মোৰ এটা দায়িত্ব নাই। কিয়নো নাথাকিব? কেনেকে চলিছো এইকেইদিন? খোৱা বোৱাত বৰ কষ্ট পাইছে চাগে। নক'ব আৰু বাইদেউ, ভগৱানে কোনোমতে চলাই নিছে আৰু। গম পাইছো, সেইকাৰণে ভাবিলো আজি তহঁতৰ খবৰ এটা লৈ আহোগে। অ' পিছে মতাৰ পিছতো ৰাণীক দেখোন দেখা পোৱা নাই? পিছফালে কাম কৰি আছে বোলা, মই মাতি দিছো ৰ'ব। দিয়ক প্লেটখন। আপুনি আহিলে যে, ক'ত গৈছিলি? আইতাৰে ইমানকে মাতি আছে, তই শুনা নাছিলি? আমাৰ খবৰ এটা ল'বলৈ আহিছে। অঁ, তহঁতক খবৰ ল'বলৈকে আহিছো। মোৰ জীৱনৰ মূল্য কি 50,000 টকাহে নেকি? লওক এই 50,000 টকা, আপুনিয়ে ৰাখি থওক আৰু আপুনি এই 50,000 টকাৰে নিজৰ জীৱনটো ৰক্ষা কৰক, মোক নালাগে। সি কিয় মোক এনেকে কব? ৰ'বাচোন, এবাৰ নহয় সি দুবাৰ মোক এনেকে কৈছে, সি মোক এনেকে কবলৈ কোন? কিবা কাৰণত কৈছে আৰু, এনেকুৱা ল'ৰাৰ লগত লাগি কিবা লাভ আছে নেকি? ৰ'বা চন্দ্ৰা, তুমি কথাটো বুজা নাই, সি মোৰ মুখৰ আগত থু পেলাইছে। মই তো একো কৰা নাই, ৰাণীৰ কথালৈ সি মোক কিয় কথা শুনাব? হ'ব দিয়া, মই তাৰ লগত কথা পাতিম। তুমি কথা পতাৰ কোনো দৰকাৰ নাই, মোৰ অৱস্থালৈ নজনাকৈ সি মোক কথা কৈছে, কি পাতিবলগীয়া আছে মই পাতিম। হ'ব বাৰু, তুমিয়ে পাতিবা, এতিয়া অকণমান শান্ত হোৱাচোন। মই বহুত অশান্তিত আছো চন্দ্ৰা, মোৰ সন্মতি নথকা কথা এটাৰ কাৰণে মই মানুহৰ কথা কিয় শুনিম? মই কৈছো নহয়, এতিয়া এইবিলাক কথা বাদ দিয়া, বাহিৰত আলহী বহি আছে, কি ভাবিব কোৱা? মই কিন্তু কৈ দিছো, এইবাৰেই শেষ, ৰাণীৰ হৈ কথা কৈ থাকিবলৈ সি ৰাণী কি হয়? ইহঁতৰ কি হৈছে? মই জানো আপুনি এনেই অহা নাই, কিয় আহিছে কওক? আহিছে আৰু খবৰ ল'বলৈ, মানুহক তেনেকে কথা কয় নেকি? তই অলপ মনে মনে থাকচোন আইতা, মই তোক একো সোধা নাই নহয়। অ' কুন্তি, ৰাণীয়ে ঠিকেই কৈছে, মই বিশেষ কথা এটাতেহে আহিছো। তহঁতে কি খাইছ, কেনেকে চলিছ, খবৰ এটা লওঁ বুলিও ল'ব পৰা নাই অ'। চলা মেলাত চাগে তহঁতৰ বৰ অসুবিধা হৈছে নহয়নে? আপুনি কি আমাক টকা পইচা দি চলোৱাৰ কথা চিন্তা কৰিছে নেকি? অঁ ৰাণী, মই তহঁতক অকণমান টকা দিবলৈহে আহিছো, অলপ সৰহ টকা,
টকাখিনি কিবা ভাল কামত খটুৱাই উপাৰ্জনৰ পথ এটা উলিয়াই ললে তোৰ নিজৰ কাৰণেই ভাল হ'ব। তাৰমানে আপুনি মোক বিজনেছ কৰিবলৈ টকা দিবলৈ বিচাৰিছে? বিজনেছ বুলি নকওঁ বাৰু, উপাৰ্জনৰ পথ এটা উলিয়াই নললে চলিবলৈ তহঁতৰ অসুবিধা হ'ব নহয়, সেইকাৰণেহে টকাকেইটা দিব খুজিছো। আপোনালোকৰ ঘৰৰ বোৱাৰীয়ে বিজনেছ কৰি ফুৰিলে আপোনালোকৰ সন্মান থাকিব জানো? নহয় ৰাণী, তই কথাটো বুজা নাই, কওকচোন। চাহ, বিয়াখনৰ ইমান দিনৰ পাছতো সিদ্ধাৰ্থই তোক মানি ল'ব নোৱাৰিলে, আমি বাৰু তোক বিচাৰিলোৱেই, কিন্তু সিটো তোক বিচাৰিব লাগিব। সিয়েই যদি তোক নিবিচাৰে তেনেহ'লে তই আমাৰ ঘৰত থাকিনো কিটো কৰিবি? তোৰো এটা ভৱিষ্যত আছে নহয়, এইবোৰ কথাত লাগি তোৰ ভৱিষ্যতটো শেষ হৈ যাওক সেইটো আমি বিচৰা নাই অ'। তাতকৈ তই নিজৰ ভৱিষ্যতটো নিজেই গ্ৰহ দি শান্তিত থাক। উঠক। কি? আপোনাক মই উঠিবলৈ কৈছো, উঠক ৰাণী, আৰু এতিয়া ইয়াৰ পৰা ওলাই যাওক। তই কি কৈছ গম পাইছনে ৰাণী? পাইছো। মোৰ জীৱনটো শেষ কৰি দিয়াৰ পিছত মোৰ ভৱিষ্যতৰ কথা চিন্তা কৰা ভাও দিয়া মানুহৰ লগত মোৰ কোনো কথা পাতিবলগীয়া নাই, ওলাই যাওক ইয়াৰ পৰা। তই কাক ইয়াৰ পৰা ওলাই যাবলৈ কৈছ? তহঁত এতিয়াও আমাৰ অনুগ্ৰহত চলি আছ, সেই কথা পাহৰি নাযাবি। তহঁত য'ত আছ আমি ধাৰখিনি মাফ কৰি দিয়াৰ কাৰণে থাকিবলৈ পাইছ, আৰু আমি যদি ইচ্ছা কৰো ধাৰ মাফ কৰি দিয়া বুলি নক'ব। মই মোৰ জীৱনটো দান দি এই ঘৰ মাটি নিজৰ কৰি ৰাখিছো। কাক জীৱন দান দিলি তই? আপোনালোকক। প্ৰয়োজনত মোক বিয়া কৰাই আনিলে আৰু প্ৰয়োজন শেষ হোৱাৰ লগে লগে মোক আঁতৰাই নিয়াৰ কথা ভাবিলে। তেন্তে মোৰ জীৱনটো দান দিয়া নহল জানো আপোনালোকক? তই আমাৰ ঘৰত থাকি একো ভাল নাপাবি বুলি জানিহে তোক আঁতৰি থাকিবলৈ কৈছো। তোৰ জীৱন আমি লোৱা নাই, তই যদি তোৰ জীৱন শেষ হোৱা বুলি ভাবিছ তেনেহলে ভগৱানক দোষ দে। ভগৱানে তোৰ মাক হ'ব পৰা যোগ্যতা কাঢ়ি লৈ গৈছে, আমি লোৱা নাই। সেইবুলি আপোনালোকে বিয়া কৰাই নিয়া মানুহ এজনক আঁতৰাই পঠিয়াব নেকি? মই দেখোন তোক কৈছোৱেই, সিদ্ধাৰ্থই তোক মানি লোৱা হলে বেলেগ আছিল, সিয়েই তোক মানি লোৱা নাই। তই মিছাকে বন্দী হৈ থকাৰ কি অৰ্থটো আছে বাৰু? তেওঁ মোক মানি লোৱাটো পিছৰ কথা, আচল কথাটো হ'ল যে মই মোৰ মাক হোৱাৰ ক্ষমতা হেৰুৱালো আৰু বাইদেউ এতিয়া মাক হ'বলৈ ওলাইছে আৰু এতিয়া আপোনালোকক মোৰ প্ৰয়োজনেই নোহোৱা হৈ গ'ল। তই যি ভাব ভাব, কিন্তু এটা কথা তই জানিবি, তোৰ অনিষ্ট হওক বুলি আমি একো চিন্তা কৰা নাই, আৰু সেইকাৰণে তোক দিবলৈ মই টকা 50,000 লৈ আহিছোঁ, যাতে এইখিনি টকাৰে তই উপাৰ্জনৰ পথ এটা উলিয়াই দিব পাৰ। তুমি যে উকিলৰ লগত ডিভৰ্চৰ কথাটো পাতিম বুলি কৈছিলা, পাতা। মই আজিয়ে পাতিম। আৰু মোক জনাবা। হ'ব হ'ব। মোৰ জীৱনৰ মূল্য কি 50,000 টকাহে নেকি? লওক এই 50,000 টকা আপুনিয়ে ৰাখি থওক আৰু আপুনি এই 50,000 টকাৰে নিজৰ জীৱনটো ৰক্ষা কৰক, মোক নালাগে। বাইদেউ, আপোনালোকে যেতিয়া তাইক ঘূৰাই নিয়াৰ কথা ভবা নাই টকাখিনিৰে আমি কি কৰিম? তয়ো তেনেকে কৈছ কুন্তি। মই যিটো বুজিছো সেইটোৱে কৈছো, তাই জীৱনটোৰে একো নাইকিয়া হ'ল, টকাৰে কি কৰিব বাইদেউ? তেনেহলে তহঁতেও শুনিল, উপ যাচি টকা দিবলৈ আহিলো নললি, যেতিয়া খাবলে নাপাই মৰিবলৈ ওলাবি তেতিয়া কি হয় ময়ো চাই ল'ম। আৰু তই শুনিল, তোৰ লগত সিদ্ধাৰ্থৰ এটা অদৰকাৰী সম্বন্ধ মই বৰ বেছিদিন ৰাখি থবলৈ নিদিওঁ, সোনকালেই মই তহঁতৰ ডিভৰ্চৰ ব্যৱস্থা কৰিম। তাৰ কাৰণে তই সাজু হৈ থাক।
মনতে কি ভাবি আছে? মই কি এনেকে বহি থাকিবলৈ আহিছো নেকি? পূবালী, পূবালী! হয়, কি কৰি আছে আপোনালোকে? মোক এনেকে বাহিৰত ৰখাই থৈ আপোনালোকে ভিতৰত সোমাই আছে? নহয়, আচলতে মা আহি পোৱা নাই যে সেইকাৰণে ৰৈ আছো। তেখেতক মই অহা বুলি খবৰ দিয়া নাই নেকি? দিছো। তেনেহলে অহা নাই কিয়? নহয় মানে, নে মোৰ লগত কথা পাতিব লাগিব বুলি পলাই ফুৰিছে? তোমাক কি কৰি আছো তই চাই থাক ৰাণী। হেল্ল, ক'ত আছা তুমি ৰবীন? মই অফিচলৈ আহিছিলোঁ, কওকচোন। তুমি কথা পাতা, বুজিছা? তুমি কথা পাতা। কি কথা পাতিব কৈছা? মই বুজা নাই। তুমি যে উকিলৰ লগত ডিভৰ্চৰ কথাটো পাতিম বুলি কৈছিলা, পাতা। অ, ঠিক আছে ঠিক আছে, দিয়ক মই পাতিম, দিয়ক। অ, মই আজিয়ে পাতিম। আৰু মোক জনাবা। অ, হ'ব হ'ব। কাম হৈ গ'ল। আলপনা সহযোগ করিলে ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস টু ইয়াম ফ্রাইট নট ফিকার নট আর সাফেদ ডিটারজেন্ট ব্র্যান্ড নিউ হনাই।